মজা লাগি আছে পঠার মাংস ও মাই গড গুটে মানে মই খাব মন গৈছে মটন তো মজা লাগিছে না একদম ও কেনে কোয়া আপনি রিভিউটি দিয়ক মজা এস গুলি গুলি हेलो एवरीवन मैं ध्रुव और वेलकम बैक टू माय यूट्यूब चैनल आको मजा और इंटरेस्टिंग भिडियो लेके आपको स्वागत जानसो अपना थंबनेल और टाइटल देखा पाई धरव पारि से आज हम गई है पिकनिक बहुत कई यूट्यूबार जाबर बहुत कई यूट्यूबार जाबर एक्चुअली यूट्यूबार्स पिकनिक है मैं एक बस प्रथम और दुबर मान मूर मैं पिकनिक जा गई ऊरते जा और मैंने गाइज बहुत बेसि एक्साइटेड मैंने पिकनिक तो इने भाग लगे एनजय करते गोटेखि यूट्यूबार थी बहुत कैसे थी अपने भिडियो लास्ट फिर देखने पा बार पाठाम और बहुत बेसि एक्साइटेड गाइज और आम मधुस्मिता आई पासे मधुस्मिता मैं बिकी आज और दादा चार इतना स्टार्ट कर बेसि देरी नक इंट्रो तो लोर कारण अलग टाइम रखी देरी से बोलो भिडियो आरम्भ करो बस उठूल अरूप दाय मजा के बाकी कैन क्या रात क्या मधुस्मिता बहि एकदम फ्रंट सीट एकदम बढ़िया दायित्व बढ़िया दायित्व बाकी गणेश गुरी पाम अलमान टाइम बाकी मैं एकदम मल लगा आसो गणेश गुरी और इते दुजनमान उठिब आको रखी आसो दस मिनट मान हल बाकी मोर आसे इफाले मधुस्मिता आमार दादा बेतलादा जितु भाई बाकी मधुस्मिता কি করিবা এতিয়া রখিব লাগিব বল এবলে আছে আমাৰ মৃগাক্ষী আৰু সো ফাইনালি পাই গলো আফটার এ লং টাইম অফ ট্রাভেলিং আৰু আমাৰ লোকেশন তো মই দেখা আছো ওই আই খোৱা স্টার্ট কৰিলাই कमला सबरे कि कम मानो कणी खाल बूट खाल कमला मानी कमला खुआ कमला खुआ तेलेज दी गोटे कमला मुखर भरा दु पारे आज मैं मांग नाख गो मैं मांग खाम कमला नववर्ष बोले मोर एक कुख आपुनी ब्रेकफास्ट तो हो गल बाकी लांचर कारण प्रिपेरेशन चलि पिछफाले अपने देखने पासे की प्रिपेरेशन कर देखा दूँ अपना दादा दादा मटर चला एकदम बढ़िया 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 हर इफे विल काटा ये आलू सालू पूरा रेडी और ओ बढ़िया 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 और सर आलू भाजी मोर फेवरेट बस्तु रेडी देखने गाइस पूरा शुकान जलकिया तेजपात गुस गई है इतना मटन हम छी माँ और इफे चिकेन हो कि टाइम लगे दादा टेस्ट लगे थैंक यू सो माच यूट्यूब यूट्यूब गाइस पथार माँ हो मांग तो मैं अलग इन्हें लारी दूर फूड ब्लगार थैंक यू दादा दादा मैं हस्तान्तरित कर दिले और मांग प्राय ग मैं हवा अंजा निमक दिए तैयार थैंक यू दादा धुनिया स्मेल ऊल्स मैं मैं खा मन गई है मैं टेस्ट कर रिव्यू दी मजा लगी आज पथार माँ ओ माइ गड गोटे खा दूम के लगे देखा
আৰু গাইছ এতিয়া সময় হল মানে চিকেন হৈ গৈছে অকণমান টেষ্ট কৰি আপোনালোকক ৰিভিউটো দি দাদা ভাল পিচ দিব বুজিছেনে একদম লেগ পিচ আৰু ইয়াৰ দাদাই দাদা মজা পিচ দিব বুজিছেনে হৰদা একদম থৌকা পিচ একদম লেগ পিচ যদি আছে আৰু ঠিক কম আৰু তো গাইছ বহুত বেছি গৰম আছে তো প্ৰথমতে যিটো গ্ৰেভি হয় গ্ৰেভিটো অকণমান জোলটো ৱাহ ভাত হৈছে নেকি দাদা টেষ্টা কৰোঁ ভাতলো খাব লাগিছিল ৱাও বহুত বেছি গৰম আছে তথাপিও চবাই দিলোঁ ঠাণ্ডা ৰুম আহিছোঁ অলপমান মাংস টেষ্ট কৰিম নেকি প্ৰথম দাদা প্ৰথম মাংস হ'লনে অকণমান দিয়ক এক পিচ টেষ্ট কৰি চাওঁ অৰুপদা এক পিচ এক পিচ মাত্ৰ তোমাৰ ভাগত দুই পিচ কমি যাব আমি ভূখণ্ডাৰ ৰুমত ট্ৰাই কৰিম কোনে প্ৰথমতে আপুনি অ কেনেকুৱা আপুনি ৰিভিউটো দিয়ক মজা একদম না গ্ৰেভি আছে ৱাও আজি শান্তি লাগি যাব ভাতৰ লগত খাই পেলাই দাদা ধন্যবাদ দেই হওক মজা বনাইছে কিন্তু গোটেইকেইজনক পঠাৰ মাংস আৰু গৈ এখেতসকল ইয়াতে মাছৰ মাথা খাই আছে কেনে নিজৰ মাথা নাই যে বেলেগৰ মাথা খাই আছে ৰৱনী দা আছে বিকাশ দা আছে বঢ়িয়া বঢ়িয়া আৰু এয়া ধুনীয়াকৈ সজাই আছে আমাৰ সুমিৰণ দাই মজা আৰু বস্তু চাওক পুৰা মজা একদম চাটনি আৰু এইফালে কি আছে এইফালে আছে ভাত আৰু এইফালে চাওক কি আছে এইটো মজা একদম সৰু আলু গাজৰ আৰু বিন ভাজি আৰু এইফালে কি আছে দালি দালি নাচাওঁ বাৰু আমি মাংসলৈকে চাম আৰু মাছ ন অ'হ মজা পিচ মাছৰ পিচ দেখিবলৈ গৈছে আৰু ইয়াতে ধুনীয়াকৈ এইটো মটন গাইজ দেখিবলৈ হৈছেনে মটন কি মজা পিচ আৰু এইফালে আছে চিকেন চিকেন লেগ পিচ আৰু এইডাল চাওক গাইজ এইডালৰ অৱস্থাই নাই মাংস ক'ত গ'ল এইডালৰ লেগ পিচডালৰ মজা মাংস বাকী এইফালে বেঙেনা ভাজি আছে আৰু এইফালে দৈ চৈখিনি হেৰি আছে আৰু মানে পিকনিক টাইপ লগাই নাই পুৰা জানো মানে বিয়া চিয়া খাবলৈ অহা টাইপ লাগিছে পুৰা বাফে ছিষ্টেম খাব লাগে আৰু আমাৰ লগত আছে ডিম্পু দা ফাৰ্ষ্ট টাইম লগ পাইছোঁ ভাল লাগিছে লগ পাই একদম আজি মাংস খাব লাগিল আৰু একদম ছাগলৰ মাংস পথাৰ মাংস আৰু এয়া সুন্দৰ ৰঙা সেউজীয়া চাটনি সেইকাৰণে পিচটো ভাল হৈছে থেংক ইউ জোল থেংক ইউ আৰু এইটো কি জাগাই নাই অ' থেংক ইউ গাইজ আৰু গাইজ ইয়াত দেখিবলৈ পাইছোঁ একদম খানা ৰেডি এক কাই ভাত উইথ মাংস মাছ আৰু গোটেইখিনি বস্তু আছে লগতে ভাজি চাজি আছে আৰু মোৰ লগত আছে এইফালে আমাৰ ভূখণ্ডা কেনেকুৱা ভূখণ্ডা খালে একদম আৰু মৃগাক্ষী তুমি খোৱা কেনেকুৱা লাগিছে কোৱা আকৌ তো গাইজ বেঙেনা যিহেতু ফেভৰেট বেঙেনাৰ পৰা ষ্টাৰ্ট কৰিম আৰু বহুত বেছি ধুনীয়াকৈ ফ্ৰাই কৰিছে দেখিবলৈ গৈছে ডিটেইলছটো চাওক ৱাও আৰু গাইছ এয়া বঢ়িয়া এক পিচ একদম মাছ আছে দেখিবলৈ গৈছেনে মাছটো ভাঙি গৈছে সিহঁতে ভাঙি গ'ল তো মাছটো ধুনীয়া মাছ একদম ভকুৱা মাছ যোৱাকালি আমি নিজে কিনিছিলোঁ আৰু গাইছ এয়া মজা একদম পথাৰ মাংস দেখিবলৈ গৈছেনে ৱাও কি ধুনীয়া লাগিছে দেখিবলৈ ভাল লাগি গৈছে পথাৰ মাংস খাইছোঁ বাৰু আগতে টেষ্ট কৰিছোঁ আৰু এতিয়া অকণমান ঠাণ্ডা হৈ গ'ল কম আৰু পথাৰ মাংস মজা সিজি গৈছে আৰু গাইছ মাংসৰ আলুটো আপোনালোকে কোনে কোনে খাই ভাল পায় এবাৰ কমেণ্ট কৰি জনাই দিব আৰু এনেকুৱা খানা এটা বস্তু বহুত বেছি ভাল লাগে কোনটো কি আছিলে মানে পাহৰি যোৱা আছে গোটেইখিনি একেলগে এনেকে সানি পেলাই ডাইৰেক্ট আৰু মিক্সাৰ কি কম আৰু মই মানে অনুভৱটো এক্সপ্ৰেছ কৰিব পৰা নাই আৰু ভাত খোৱা হৈ গ'ল আৰু এতিয়া হ'ল ডেজাৰ্ট মিঠাই আৰু দৈ একদম মজা দৈ মিঠাই কেনেকুৱা লাগিছে ৰিভিউটো দি দিয়ক বিকাশ দা মটনটো মজা লাগিছে না একদম
মুকুন্দ বেশি ভাল লাগছে, বিকাশ দত্ত মটন তো ভাল লাগছে, আপনার কোনটা ভাল লাগছে? আৰু এনেকে চলি আছে পিকনিকৰ লাষ্ট মোমেণ্টটো, সবেই বঢ়িয়াকে গান জান লগাই পেলাই ডান্স কৰি আছে গোটেই মুখাই। আৰু এতিয়া যাবৰ বেছি সময় নাই আৰু, ওলাই দিম আৰু। আৰু পিয়া তেতিয়ালৈকে মানে ভাত এতিয়ালৈকে হজম হোৱা নাই, বহুত বেছি খাই দিলোঁ, মানে বহুত বেছি টেষ্টি হৈছিলে মাটনটো স্পেচিয়েলি, বহুত খাই দিলোঁ গেছা চাগে, মানে কি ক'ম আৰু, বাকী খাই বহুত বেছি ভাল পালোঁ। আৰু এনেকুৱা এটা মজা এইবছৰ পিকনিকটো খতম হ'ল, আগৰ চাগে পিকনিক যাম, এইবছৰতে যোৱা হ'ব, বাকী যদি যোৱা হয় নিশ্চয় ভিডিঅ' বনাম, বাকী নেক্সট ভিডিঅ'ত লগ পাম। এয়া আছিলে আজি ভিডিঅ', আশা কৰোঁ ভিডিঅ' চাই আপোনালোকে ভাল পালে, যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কেনেকুৱা পাইছে, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব যেতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, নেক্সট ভিডিঅ' লগ পাম যেতিয়ালৈকে, বাই বাই, টেক কেয়াৰ, কলা বেল যোৱা, বাই বাই। আৰু এইফালে